আজি শিক্ষার এনেকা হবো ভবাই না পড়াশুনা করে আমি সবই বি টেক এম টেক আর মা ভালো মাদেবী যে তোর পড়াত ভাল হয় তোর কিনাটা ভাল হব কিন্তু এনে রাস্তা আমি ভবা আৰু ইমান আমার যোগ্যতা সবরে আছে আমার কাট অফ এইটি থ্রি এইটি টু মানে নিজে এই হয় এইটি থ্রিলে আমার পার্সেন্টেজ দিছিল সদায় পড়াত পলিটেকনিক আৰু ইঞ্জিনিয়াৰিং কলেজত তিনিশ সত্তৰগৰাকী অধ্যাপক অধ্যাপিকাক অংশকালীন হিচাপে আমি নিযুক্তি দিছিলোঁ সেইটো আৰু সত্য অসত্যৰ কথা নাই চবৰ হাতত কাগজখনে আছে আৰু তেওঁলোকক পাৰ ক্লাছ হিচাপত বেতন দিয়া হৈছিল যে যিমানটা ক্লাছ কৰিব সিমানটা বেতন দিব তাৰপিছত আমি তেখেতসকলক এটা প্ৰক্ৰিয়াৰ মাজেৰে কিছুক আমি এবজৰ্ভ কৰিলোঁ আৰু এনেকৈ কিছুৱে ৰিজাইন দিও গুচি গ'ল ছিক্সটি ছেভেনগৰাকী ৰিজাইন দিলে আৰু আমাৰ যিটো প্ৰক্ৰিয়াৰ মাজেৰে এশ তেত্ৰিছগৰাকীয়ে চৰকাৰী চাকৰি পালে আৰু কিছুক ৰেগুলেশ্যন থ্ৰী এফটো লোৱা গ'ল এতিয়া প্ৰশ্নটো হ'ল যে পলিটেকনিকৰ শিক্ষকসকলে গুৱাহাটী উচ্চ ন্যায়ালয়ত গ'ল যদি ক'ৰ্টত নগ'লেহেঁতেন আমাৰ লগতে কথাটো থাকিলেহেঁতেন কথাটো বেলেগ আছিলে ক'ৰ্টত তেওঁলোকে গ'ল আৰু ক'ৰ্টত তেওঁলোকে এটা আদেশ ল'লে গভৰ্ণমেণ্টৰ বিপৰীতে যে তেওঁলোকক চাকৰিৰ পৰা গুচাব নোৱাৰিব কিন্তু গুৱাহাটী উচ্চ ন্যায়ালয়ে তেওঁলোকক এটা সিদ্ধান্ত দিলে অৱশেষত যে নহয় কোনো কণ্ট্ৰেকচুৱেল টিচাৰ চৰকাৰে ৰেগুলাৰ কৰিব নোৱাৰে অৰ্থাৎ মই যিটো বিধানসভাটো কৈছিলোঁ এইটো উচ্চ ন্যায়ালয়ে এটা গুৰুত্বপূৰ্ণ জাজমেণ্ট দি ক'লে যে চৰকাৰৰ এইটো অধিকাৰেই নাই কাকো ৰেগুলাৰাইজ কৰা গতিকে তেওঁলোকৰ জেগাত নতুনকৈ এপইণ্টমেণ্ট পোৱা শিক্ষকসকলে যোগদান কৰিলে যিসকলে চাকৰি গ'ল তেওঁলোকো অসমীয়া তেওঁলোকো চোকা আৰু যিসকলে তাৰ জেগাত চাকৰি থোমালে তেওঁলোকো অসমীয়া তেওঁলোকো চোকা এতিয়া যদি এখেতসকলক মই চাকৰি দিব লাগে যোগদান কৰাখিনিকো আকৌ উলিয়াব লাগিব তেতিয়া তেওঁলোকে আন্দোলন কৰিব এতিয়া মই এই গোটেই ঘটনাটো চাই পেলাই তিনিটা ব্যৱস্থা দেখিছোঁ যে আমাৰ হাজো তিংখন আৰু মাজুলীত তিনিখন পলিটেকনিক হ'ব গৈ আছে ইয়াৰ ভিতৰত যিসকলে উপযুক্ত আছে যিমান পষ্ট আছে কিছুক আমি আকৌ অংশকালীন ভিত্তিত আমি ল'ব পাৰিম কিন্তু তেওঁলোকে ফাইনেলি পৰীক্ষাত আকৌ এ পি আই হ'ব লাগিব কিছুমানে কৈছে পৰীক্ষাত এ পি আই হোৱাৰ কাৰণে এজ নাই লাগিলে আমি এইজটো কণ্ড কণ্ডন কৰি দিম কিন্তু থ্ৰী এফত চাকৰি কৰিলে এ পি এছ চিয়ে নিয়মীয়া নকৰিলে চাকৰিটো যায় সেইটো কথা সকলোৱে জানা কথা সকলোৱে মোক কৈছে ঠিক আছে মানৱীয়তাৰ খাতিৰত তিনিখন নতুন পলিটেকনিক আহিছে যাক য'ত যেনেকৈ পাৰে আমি একমডেট কৰি দিম এজটোও ৰিলেক্স কৰি দিম কিন্তু তেওঁলোকে পঢ়া শুনা কৰি যিহেতু মেধাৱী বুলি নিজে কৈছেই আৰু আমাৰ যিহেতু চাকৰিত ইঞ্জিনিয়াৰিং কলেজৰ প্ৰফেচাৰসকলে ইণ্টাৰভিউ লয় তাত কোনো পলিটিকেল মানুহ নাই গতিকে মই আশা কৰিম অন্তত মেধাৰ ভিত্তিত পিছৰবাৰ তেওঁলোকে চাকৰি ল'ব কিন্তু গভৰ্ণমেণ্টত আজিকালি ডাঙৰ কথাটো হ'ল যে মেধাক বাদ দি মৰম কৰাৰ ইয়াত কোনো স্ক'প নাই কাৰণ যদি মৰম কৰিব যাওঁ যোগদান কৰাখিনিক আকৌ উলিয়াই দিব লাগিব তেতিয়া তেওঁলোকো আপোনালোকৰ ওচৰত আহিব সেইকাৰণে মোৰ এইটোৱে কথা যে মই এজ ৰিলেক্স কৰি দিম নতুন টিলিখন পলিটেকনিকক এওঁলোকক যাতে অন্তত লগে লগে চাকৰিটো নাযায় কাম কৰি থকাৰ সুবিধাও কৰি দিম কিন্তু সকলোকে পাৰোঁ নে নোৱাৰোঁ মই নাজানো মই চেক কৰি লওঁ কিন্তু ফাইনেলি তেওঁলোকে পৰীক্ষা দিবই লাগিব পৰীক্ষা নিদিয়াকৈ চাকৰি নহ'ব এই কথাখিনি মই ভাবোঁ যে চাকৰি এটা গ'লে মনটো বেয়া লাগে অলপ দুখো কৰে কিন্তু পুৱাকেইজনো জেনুৱে যোনে চাকৰি পাইছে তেওঁলোকৰ জেগাত কোনো ৰাজস্থান মহাৰাষ্ট্ৰৰ পৰা কোনো অহা নাই অসমত ডেকা ল'ৰা ছোৱালীয়ে